নমস্কাৰ বন্ধুসকল, আজি আমি আহিছোঁ চেঙা অঞ্চলৰ এটা বিশিষ্ট খেতিয়ক আৰু তেখেতৰ সৈতে আমি আলাপ আলোচনা কৰিম যে কিদৰে খেতি কৰিলে ৰাইজে বা কিদৰে খেতি কৰিলে আমি কৃষি প্ৰধান ৰাইজে আমি উপকাৰ কৰিব পাৰোঁ। যে আমাৰ গাঁও অঞ্চল আমি য'ত বসবাস কৰি আছোঁ এইটো কৃষি প্ৰধান অঞ্চল আৰু ইয়াত বিভিন্ন ধৰণৰ খেতি কৰা হয়। আৰু বৰ্তমান এই খেতিৰ সময় আৰু এই খেতিৰ ছিজন বুলি কওঁ, আমি বৰপেটীয়া ভাষাত কৈছোঁ ছিজন বুলি। গতিকে এই ছিজনত কি ধৰণৰ খেতি কৰিলে হয়তো বা ফচল উৎপাদন কৰিব পাৰি সেই সম্পৰ্কে আজি আলোচনা কৰিম। মোৰ লগত আছে এটা আমাৰ গাঁৱৰ বিশিষ্ট খেতিয়ক আৰু তেখেতৰ সৈতে আমি আলাপ আলোচনা কৰিম। চাওক ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, সেই গতিকে আমি বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যে ঠিক আছে, আমাৰ যি এই অঞ্চলত খেতি কৰে আপুনি, গতিকে খেতিৰ বিষয়ে আমি আলোচনা কৰিম বুলি আজি এই প্ৰেক্ষাপটত আহিছোঁ। গতিকে কি কয় আপোনাৰ, কি ধৰণৰ ধাৰণা যে খেতিত কেনেকুৱা উৎপাদন, কেনেকুৱা বীজৰ খেতি কৰিলে বেছি উৎপাদন কৰিব পাৰি? পান ধান যি ধৰণৰ, যি ধৰণে কি খেতি কৰিলে হয়তো আমি বেছি উৎপাদন কৰিব পাৰি? চৰকাৰী ধান, পান ধানটো কৰিলে বেছি উৎপাদন হয়। আৰু এই হাইব্ৰিড, হাইব্ৰিড আপুনি কিমানমান খেতি কৰে এনেই বছৰত? এনে মই 7 বিঘা কৰোঁ খেতি। 7 বিঘা টোটেলত? আপোনাৰ নিজা মেচিন আছে? নিজা মেচিন, মোৰ চেলু মেচিন দুটা। এইটো আপুনি কিমান বছৰ আগৰ পৰা কৰি আহিছে? 15 বছৰ হ'ল। 15 বছৰত আপুনি লাভৱান হয়নে? মানে যিবিলাক খেতি কৰে খেতিৰ দ্বাৰা আপোনাৰতো দুটা মেচিন, আপোনাৰ নিজৰ কষ্ট আছে, হালৰ মানে কথা আছে, আৰু বাকী বিভিন্ন ধৰণৰ ঔষধ পাতিৰ পৰা আদিকে কৰি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পইচা পাতি খৰচ হয়। গতিকে আপুনি যি ধান পায় সেই ধানৰ পৰা আপোনাৰ লাভ কিছু পৰিমাণে দেখা পাইছেনে? লাভ হয়, ক্ষতি নাযায়। এইটো আজিকালিতো আপোনাৰ যথেষ্ট পৰিমাণৰ মই শুনা পাইছোঁ যে বিভিন্ন মিডিয়াত বা বিভিন্ন ধৰণৰ টিভি চেনেলতে হওক, মানে যথেষ্ট পৰিমাণৰ চৰকাৰৰ পৰা সাহাৰ্য পায়, আপুনি পাইছেনে কিবা? চৰকাৰৰ পৰা সাহাৰ্যটো আকৌ নাপায়, এইটো এটা দুৰ্ভাগ্যৰ কথা। তাৰপিছত খেতিৰ ইনকামেদিয়ে চলি থাকোঁ, বাকী বাহিৰা ইনকামটো নাই, খেতিখনৰ ওপৰতে চলি আছোঁ। আপুনি কি ভাবে যে বৰ্তমান আমাৰ বিজেপি চৰকাৰে কি ক'ব বিচাৰে যে এই সম্পৰ্কত, যে আমি দেখা পাই আহিছোঁ অতুল বৰা ডাঙৰীয়া, তেখেতে কৃষিমন্ত্ৰী হয়, তেখেতে বিভিন্ন ধৰণৰ আঁচনি বিভিন্ন সময়ত প্ৰদান কৰি আছে ৰাজ্যৰ সুবিধাতে, গতিকে কি কয় আপুনি এই আঁচনিবিলাক ক'ত যায়, আপোনাৰ ধাৰণা কি এজন কৃষক হিচাপে? আঁচনি ক'ত যায়, এতিয়া খেতি পথাৰত থাকোঁ, অফিচিয়েলি বস্তু কিছুমান আহে গমেই নাপাওঁ আকৌ। আচ্ছা, এই সম্পৰ্কত আপোনাৰ গাঁৱৰ একজন নিৰ্দিষ্টকৈ গ্ৰাম সেৱক বুলি কয়, তেখেতে হয়তো ফিল্ডত আহি চাব লাগে, আপোনাৰ নিচিনা কৃষকক তেখেতে লগ ধৰেনে কেতিয়াবা? লগটো কোনোদিনো নধৰে। আচ্ছা, দুৰ্ভাগ্যৰ কথা। তেতিয়াহ'লে আপুনি এই বিধান ভাগে আছে গ্ৰাম সেৱকতে, একদিনৰ কাৰণে যে বিধান আনবা যাবি। আচ্ছা, গ্ৰাম সেৱকটো কোনোদিনো নাহে পথাৰত। আচ্ছা, আপুনি এইবাৰ কিমান বিঘা খেতিৰ কাৰণে ৰেডি কৰিছে আৰু এই সময়ত আপোনাৰ প্ৰস্তুতি কেনেকুৱা? মই 5 বিঘা খেতি কৰিম এইবাৰ। কি ধানৰ খেতি কৰিব? এই ৰঞ্জনা ধান। ৰঞ্জনা, এইটো আপুনি জানেনে কিমান বিঘা, বিঘাত কিমান মন হয়? ভাল হ'লে 25 মন হয়। আচ্ছা, ঠিক আছে। আপুনি আৰু আইজুং কৰিম, আইজুঙো হয় 25-26 মন আইজুং। এই গোটেইবিলাক ধান আপুনি বিক্ৰী কৰে নে এইটো চৰকাৰৰ তৰফৰ বা কোম্পেনীক বা এই ধৰণৰ ব্যৱসায়িক দি দিয়ে আপুনি ধানবিলাক, গোটেই ধানটো খৰচ নকৰে আপুনি নিজৰ ঘৰত? মই গোটেই ধান খাব নোৱাৰোঁ, মই বেপাৰীক দিওঁ, বিক্ৰী কৰোঁ। এনে দাম আপুনি উচিত মূল্য পায় নহয় জানো? উচিত মূল্য বেপাৰীকটো অলপ লাভ লাভে। ঠিক আছে, আমি বুজি পালোঁ যে এইজন কৃষক আৰু যথেষ্ট কৃষকজন যথেষ্ট কষ্টত আছে আৰু তেখেতে হয়তো আমি যিমান দূৰ জানিলোঁ তেখেতে আমাৰ যিটো অঞ্চল এই অঞ্চলৰ গ্ৰাম সেৱকে তেখেতৰ খবৰ নলয়। আৰু গতিকে আমি দেখা পাইছোঁ যিমান দূৰ তেখেতৰ যিটো পৰিকল্পনা, তেখেতৰ যিটো আদৰ্শ, এই আদৰ্শত তেখেতে অকলেই তাৰমানে যিমানখিনি পাৰে চেষ্টা কৰি আছে, কিন্তু আমি বা আমাৰ কোনো ধৰণৰ প্ৰশাসন বা ৰাজ্যৰ পৰা আমি বা চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ সহায় সুবিধা তেখেতক দিয়া দেখা পোৱা নাই। সেয়েহে আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে আপোনালোকৰ যিটো মানে আঁচনি, এই আঁচনিৰ দ্বাৰা বীজ বা বিভিন্ন ধৰণৰ সময়ে সময়ে সাৰ বা বিভিন্ন
সুযোগ সুবিধা বা মেশিনের পর আদিকে করে আমি যান দেখি পাওয়ার ট্রেক্টর বা পাওয়ার টিলার সকল ধরনের সুবিধা সরকারের পর আহে। কিন্তু এই আদর্শ কৃষকজনক যদি কিছু পরিমাণে আঙুলিয়াই দিয়ে আপনাদের যদি কিছু পরিমাণে যদি সহায় করব চেষ্টা করে তো হয়তো আরো আগলে উন্নতি করব পারিব। আর আমি যেহেতু কৃষি প্রধান এলাকাত বসবাস করে আছো আর সে আমি এই কৃষি প্রধান এলাকাত আমি আমার যে জীবিকা এই জীবিকাক আমি সুন্দর আর সতেজ করে তুলবলে আমি সক্ষম হম। সে আজির এই ভিডিওটি এখানে যে আপনাদের নিশ্চিতভাবে কৃষি করে যাক আর ভাল ফসল উৎপাদন করক আর ভাল ঠাইত আপনাদের যেন খেতি করব লাগে সেই ধরনের করক। গতি এখানে কবলগিয়া যে থ্যাংক ইউ অল অফ ইউ, থ্যাংক ইউ অল অফ, বেস্ট অফ লাক।